নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ অসম প্ৰস্তুতি নামৰ চেনেলটিৰ তৰফৰ পৰা আজি মই আপোনালোকৰ কাৰণে লৈ আছোঁ এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আগন্তুক মানে এক্সামৰ কাৰণে গুৰুত্বপূৰ্ণ হ'ব পাৰে কুৱেশ্যনটো হৈছে এইটো ফাইভ এক্স মাইনাছ থাৰ্টিন ৱাই ইজ ইকুৱেল টু থাইছ এক্স মাইনাছ এইট ৱাই তেনেহ'লে এক্স স্কোৰ প্লাছ ৱাই স্কোৱাৰ বাই এক্স স্কোৰ মাইনাছ ৱাই স্কোৱাৰ ইজ ইকুৱেল টু ৱাট এতিয়া আমি আহোঁ অংকটোৰ সমাধানলৈ এতিয়া আমি কি কৰিব লাগে প্ৰথমতে যিটো আমাক ইকুৱেচন দি আছে সেইটো হৈছে ফাইভ এক্স মাইনাছ থাৰ্টিন ৱাই ইয়াৰ পৰা কি কৰিব লাগিব আমি এক্স আৰু ৱাইৰ মানটো উলিয়াই ল'ব লাগিব তাৰপিছত কি কৰিব লাগিব সেই মানটো এই সমীকৰণটোত বহুৱাই দিব লাগিব বহুৱাই দিয়াৰ পিছত যিটো আমাৰ সমাধান ওলাব সেইটোৱেই হ'ব আমাৰ অংকটোৰ ফলাফল ঠিক আছে এতিয়া আমি প্ৰথমতে কি কৰিম আমাক যিটো ইকুৱেশ্যন দিয়া আছে প্ৰশ্নত সেইটো আমি পাতি ল'ম কি দি আছে ফাইভ এক্স মাইনাছ থাৰ্টিন ৱাই এই জিকুৱেলটো থাইচ এক্স মাইনাছ এইট ৱাই এতিয়া যিহেতু ইয়াত এই ইকুৱেচনটোত এক্স আৰু ৱাই নামৰ দুটা চলক আছে আমি কি কৰিব লাগিব এক্স ৱাই চলক থকা ৰাখিকেইটা আমি বেলেগ বেলেগকৈ সমান চিনৰ এফালে আৰু আনফালে ল'ব লাগিব বুজি পাইছেনে বাৰু এতিয়া ফাইভ এক্স আৰু থাইচ এক্স আমি এফালে লৈ ল'ম থাৰ্টিন ৱাই আৰু এইট ৱাই আমি এফালে মানে সমান চিনটোৰ এফালে আনটো ফালে লৈ ল'ম কি কৰিম এতিয়া ফাইভ এক্স টু ফাইভ এক্সে থাকিলে এইফালে থাকিল বাৰু ফাইভ এক্সৰ লগত কি হ'ব থাইচ এক্সটো এইফালে আহি যাব থাইচ এক্সটো যেতিয়া এইফালে আহিব সমান চিহ্ন এইফালে আহিলে কি হ'ব সংখ্যাটো মানে কি হ'ব সংখ্যাটোৰ আগত থকা যিটো চিহ্ন সেইটো সলনি হৈ যাব থাইচ এক্সৰ আগত যিহেতু প্লাছ আছে প্লাছ অৰ্থাৎ কি হ'ব এতিয়া মাইনাছ হ'ব মাইনাছ থাইচ এক্স হ'ব ইকুৱেল টু ইকুৱেল থাকিব ইয়াত থাকিল কিমান মাইনাছ এইট ৱাই থাকিল মাইনাছ এইট ৱাই থাকিল আৰু বাকী থাকিল কি মাইনাছ থাৰ্টিন ৱাই বাকী থাকিল যিহেতু মাইনাছ থাৰ্টিন ওৱান আছে মাইনাছ থাৰ্টিনটো কি হ'ব মাইনাছ থাৰ্টিন টু প্লাছ থাৰ্টিন হৈ ইয়ালৈ আহি যাব যিটো সমান চিনৰ এইটো ফালে আহিছে গতিকে মাইনাছ থাৰ্টিন টু থাৰ্টিন ৱাইটো কি হৈছে প্লাছ থাৰ্টিন ৱাই হৈছে নেক্সট কি হ'ব এতিয়া ফাইভ এক্সৰ পৰা থাৰ ছিক্স ক'লে কিমান থাকিব বাৰু ফাইভ এক্সৰ পৰা থাৰ ছিক্স ক'লে থাকিব টু ৱাইচ এক্স থাকিব আৰু ইয়াত মাইনাছ এইট ৱাই প্লাছ থাৰ্টিন ৱাই কিমান হ'ব তেৰৰ পৰা আন ক'লে কিমান পাঁচ তেৰৰ পৰা আঠ ক'লে কিমান থাকিব পাঁচ আৰু ৱাই ঠাইত ৱাই থাকিবই এতিয়া কিমান পালোঁ টুৱাইচ এক্স ইজ ইকুৱেল টু ফাইভ ৱাই আমি পালোঁ এতিয়া আমি এক্স আৰ ৱাই মানটো ইয়াৰ পৰা নাপাওঁ গতিকে কি কৰিব লাগিব আমি এটা পদ্ধতি আছে সেইটো হৈছে আমি ইয়াৰ এক্স আৰ ৱাইৰ ভগ্নাংশটো কৰি লওঁ মানে এক্স আৰু ৱাইৰে আমি ভগাই লওঁ তেনেহ'লে কি হ'ব এতিয়া এইফালে কি বহিব পাৰোঁ যিটো আমি আপোনালোকে ক্ৰছ পূৰণ আপোনালোকে পাই আহিছে আগতে ক্ৰছ পুৰণ মানে কি এইটো এনেকৈ এনেকৈ পূৰণ হৈ যায় এনেকৈ এনেকৈ পূৰণ হয় এতিয়া এক্সৰ লগত কি পূৰণ হৈ আছে এক্সৰ লগত টু পূৰণ হৈ আছে গতিকে এক্সৰ ক্ৰছত কি হ'ব টু বহিব আৰু ৱাই ক্ৰছত কি বহিব ফাইভ বহিব আমি এই মানে সমীকৰণটো এনেকৈয়ো লিখিব পাৰোঁ ঠিক আছে যদি আকৌ এইটো পুনৰ আকৌ ভাঙি মানে আমি সমাধান কৰিব যাওঁ তেনেহ'লে কি হ'ব এইটো টুৱাইচ এক্স ইজ ইকুৱেল টু ফাইভ ৱাই হ'ব মানে দুইৰ লগত এক্স পূৰণ হ'ব পাঁচৰ লগত ৱাই পূৰণ হ'ব গতিকে এই সমীকৰণটো আৰু এই সমীকৰণটো একে একেটা সমীকৰণেই হয় এতিয়া আমি এটা চৰ্ত ইয়াত ক'ব বিচাৰিছোঁ বন্ধুসকল যদি এক্স আৰু ৱাই ইজ ইকুৱেল টু এ বাই বি হয় হা বা বি ইজ নট ইকুৱেল টু জিৰ' হয় তেনেহ'লে এক্সৰ মানটো কি হয় এ হ'ব আৰু বি হ'ব ৱাই মান ৱাই মানটো বি হ'ব বি হ'ব ৱাই মান গতিকে এক্সৰ সমান সমানে যিটো সংখ্যা আছে সেইটো হ'ব এক্সৰ মান আৰু ৱাইৰ সমানৰ সমানে যিটো সংখ্যা আছে সেইটো হ'ব ৱাই মান গতিকে এইটো ইয়াত কি হ'ব বাৰু এক্সৰ সমান সমানে কি আছে পাঁচ আছে আৰু ৱাইৰ সমানে সমানে কি আছে দুই আছে গতিকে আমি এই সমীকৰণটোৰ পৰা কি পাওঁ এইটো এটা চৰ্ত হয় বন্ধুসকল লিখি ল'ব পাৰে আপোনালোকে নোট বহীত এতিয়া এই সমীকৰণটোৰ পৰা আমি কি পাওঁ এক্সৰ মান কি পাওঁ এক্সৰ সমান সমানে কি আছে পাঁচ আছে আৰু ৱাই সমানে সমানে কি আছে দুই আছে গতিকে ৱাই ইজ ইকুৱেল টু টু এতিয়া আমি এক্সৰ মান পালোঁ ৱাই মান পালোঁ গতিকে আমাক ডি আছে কি এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ বাই এক্স স্কোৱাৰ মানেছ ৱাই স্কোৰ ইয়াত আমি এতিয়া এক্স আৰু ৱাই মানটো বহুৱাই দিম ঠিক আছে এতিয়া আমি বহুৱাই দিম এক্স আৰু ৱাই মান নাও আমি আকৌ পাতি লৈছোঁ আমাক যিটো দিয়া আছে ছাৰ সমাধান উলিয়াব দিছে আমি এইটো পাতি লৈছোঁ এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৰ বাই এক্স স্কোৱাৰ মাইনাছ ৱাই স্কোৰ ইজিকুৱেলটো কিমান হ'ব এতিয়া এক্স স্কোৱাৰঠাইত কি হ'ব এক্সৰ মান কিমান পাঁচ পাঁচৰ স্কোৱেৰ প্লাছটো প্লাছ থাকিল ৱাই স্কোৱাৰ মান কিমান ৱাই স্কোয়াৰ হৈছে ৱাই মানটো যিটো দুই হয় গতিকে টু টু স্কোৱাৰ হ'ব ঠিক একেদৰে এক্স স্কোৱাৰ মান ইয়াত কিমান হ'ব ফাইভ স্কোৱাৰ ৱাই স্কোয়াৰমান কিমান হ'ব এইটো মাইনাছ আছে যিটো মাইনাছ হ'ব এইটো নাপাহৰিব চিনকেইটা ভুল নকৰিব কিন্তু ভালদৰে চাই ল'ব এতিয়া ৱাই স্কোয়াৰমান কিমান টু স্কোৱেৰ নমান চিন আকৌ আচলতে মাৰি দিব পাঁচৰ স্কোৱাৰ কিমান বন্ধুসকল পাঁচৰ স্কোৰ টুৱেণ্টি ফাইভ বা পঁচিছ প্লাছ দুই স্কোৱেৰ বা দুই বৰ্গ কিমান হ'ব দুই দুই দুগুণ চাৰি আৰু পাঁচৰ স্কোৱাৰ আকৌ কিমান পঁচিছ মাজত মাইনাছ আছে মাইনাছ হ'ব আৰু দুই বৰ্গ কিমান হ'ব চাৰি এতিয়া আমি পাওঁ পঁচিছৰ লগত চাৰি যোগ কৰিলে কিমান হ'ব বন্ধুসকল টুৱেণ্টি নাইন হ'ব আৰু পঁচিছৰ পৰা চাৰি মাইনাছ কৰিলে কিমান হ'ব টুৱেণ্টি ওৱান আৰু এইটোৱেই হৈছে এই সমীকৰণটোৰ সমাধান টুৱেণ্টি নাইন বাই টুৱেণ্টি ওৱান যিহেতু টুৱেণ্টি নাইন টুৱেণ্টি ওৱান এইটো কটা কাটি নাযায় গতিকে এনচাৰটো হ'ব কি টুৱেণ্টি নাইন টুৱেণ্টি ওৱান আৰু অপশ্যন আমাক কি দিয়া আছিল অপশ্যন নম্বৰ এটোৱে হ'ব আমাৰ শুদ্ধ উত্তৰ অপচন নম্বৰ এটোৱে হ'ব আমাৰ শুদ্ধ উত্তৰ টুৱেণ্টি নাইন বাই টুৱেণ্টি ওৱান ত' বন্ধুসকল কেনেকৈ কেনে পালে ভিডিঅ'টো জনাব আপোনালোকে প্লিজ কমেণ্ট কৰি আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' আগলৈ পাই থাকিব বিচাৰে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব আজিলৈ ইমানেই বন্ধুসকল আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে ধন্যবাদ জয় অসম